Good morning to my dear students, parents and teacher. Today I am going to teach English of class 5 and the lesson is The Stork and the Fox. Stork aur fox aur eta kahani ase bahut dhuniya kahani page number hall 48 tumar loge jeta khuli sab 48 page number tate gom paba eti story ase dhuniya ekta story ase Stork মানে হৈ গ'ল এছ টি অ' আৰ কে ষ্টৰ্ক মানে মিছ হৈ গ'ল হিন্দী হিন্দীত কয় এইবিলাক চাৰাছ বুলি কয় চাৰাছ আৰু অসমীয়াত বৰ টকুলা এণ্ড ফক্স ইন হিন্দী লম্বৰি আৰু অসমীয়াত হ'ব শিয়াল বুলি তো এইটো বৰ টকুলা আৰু শিয়াল মাজত এটা ধুনীয়া কাহিনী আছে মানে দেই তোমাৰ লগে ঘৰতে এইটো পেজ নম্বৰ যেতিয়া এইটো ভিডিঅ' চাবা তেতিয়া ঘৰতে ভালকৈ মেলি কিতাপ যেতিয়া পঢ়িবা তেতিয়া গম পাবা এতিয়া মই পঢ়ি যাম আর মই চেষ্টা করিম বুঝাবো কারণে এটা ফক্স কয়ে আছে সোয়ান এটা কনভার্সেশন হবো কনভার্সেশন মিন্স হোয়াট ওয়েন টু অর মোর দেন টু পিপলস টক টুগেদার দিস ইজ নন এজ হোয়াট কনভার্সেশন মানে যেতিয়া দুইজন বা দুইজন পরা বেশি মানুষ একলগত কথা পাতে এটা কি হয় ইংলিশত কনভার্সেশন বলে কয় জব দো ইয়া দো সে অধিক ব্যক্তি আপস মে বাত করতে হ্যাঁ তো উসে কনভার্সেশন কাহা যাতা হ্যাঁ ইংলিশ মে এতিয়া কনভার্সেশন হব কার মাজত ফক্স আর স্টর্ক মাজতে এটা ফক্স কৈছে হ্যালো মিস্টার স্টর্ক হাউ আর ইউ যেতিয়া আমি কারবাক লগ করু বজারত পাও বা মার্কেটত বা এনিওয়ে ফটোকে পালে কি হয় আমি কি হয় হ্যালো হাই বলে কো আমি কি হয় গ্রিট করু নে অভিবাদন বলে কয় হিন্দিত অভিবাদন বলে কয় গ্রিট করু তো হ্যালো মিস্টার স্টর্ক কৈছে এটা ফক্সে কয়ে আছে স্টর্ক কারণে হ্যালো মিস্টার স্টর্ক হাউ আর ইউ তুমি কেনেকুৱা আছা তুমি কেছে হ' এতিয়া ষ্টৰ্ক কৈ আছে আই এম ফাইন মই ভাল আছোঁ মই ঠিক হ'ম থেংক ইউ ধন্যবাদ এতিয়া ফক্স কৈ আছে উড ইউ কাম টু মাই প্লেচ ফৰ লাঞ্চ টুমৰ' ইয়াতে কৈছে চোৱা লাঞ্চ টুমৰ' মানে আমি আমি কিমান টাইম খাওঁ ভাত তিনিটাইম ৰাতিপুৱা যোনটো খাওঁ এইটো ইংলিছত কয় ব্ৰেকফাষ্ট বুলি জনা যায় দুপৰীয়াত খোৱাটো লাঞ্চ বুলি কয় ৰাতি খোৱাটো ডিনাৰ হয় ভোজন হম তিন টাইম কৰোঁতে তিনো কা অলগ অলগ নাম হে সুবহ যো খাতে হে উসে নাস্তা খাতা হিন্দী মে দুপহর কা ভোজন আর রাত কা ভোজন তো কইছে উড ইউ কাম টু মাই প্লেস ফর লাঞ্চ টুমরো কি আপ মেরে ঘর দুপহর কা ভোজন কে লিয়ে খানে কে লিয়ে আ সকতে হে নে কইছে মানে এস্তোর কইছে ও ইয়েস ডেট উড বি গ্রেট ও ইয়েস মানে যেতিয়া আমি কিবা কয় ও এলাস এইবিলাক হয় এক্সক্লেমেটৰী চাইন বুলি কয় ইংলিছত যেতিয়া আমি যেতিয়া যেতিয়া আমাৰ আমাৰ মন মানে ভাল লাগিলে আমি অ' ইয়াত মানে ফূৰ্তি মাৰি এইটো এলাছ এলাছ এক্সক্লেমেটৰী মানে চাইন বুলি কয় মানে এইটো অ' য়েছ ডেট উড বি গ্ৰেট অ' ইয়ে বহুত বঢ়িয়া বাত হে মানে এনে কৈছে এইটোতো বহুত ভাল কথা এতিয়া কৈছে দ্য নেক্সট ডে দ্য ফক্স প্ৰিপেয়াৰ্ড এ টেষ্টি মিল এণ্ড এনাউন্স দ্য এনাউন্স টু দ্য ষ্টৰ ইয়ে নেক্সট ডে কি হয় নেক্সট ডে মানে দুসৰে দিন নেক্সট ডেটো কি হৈছে ফক্স ফক্সটো মানে ধুনীয়া মানে টেষ্টি বহুত মানে টেষ্টি মিল মিল মানে খানাটো বনাইছে আৰু এনাউন্স টু দ্য ষ্টৰ্ক মানে এনাউন্স মানে মাতিছে নে কল টু দ্য হোৱাট ষ্টৰ্ক বৰ টকাৰ কাৰণে মাতিছে ভাত খাবৰ কাৰণে দ্য মিল ইজ ৰেডি মানে মিল মানে খোৱা যোনটো বনাইছিলে এইটো বৰ ৰেডি আছে ৰেডি মানে তৈয়াৰ হিন্দীত ক'ব তৈয়াৰ হে হি ছাৰ্ভ দ্য মিল অন দ্য বিউটিফুল প্লেট এণ্ড ছেড লেটছ ষ্টাৰ্ট এতিয়া কি কৈছে ফক্সটো যোনটো শিয়াল আছিলে এতিয়া ধুনীয়া প্লেটত এইটো ভাতটো ওলাই দিছে আৰু কৈছে অঁ এতিয়া চুৰু কৰক মানে খাওক এতিয়া দেই এক সুন্দৰ চা প্লেট মে লোমৰি নে ভোজন নিকালা আৰু উচকে বাদ উচনে কাহা ষ্টৰ্ক বৰ্টৱালা কো কি আপ ভোজন খাইয়ে দ্য ষ্টৰ্ক লুক এট দ্য মিল এণ্ড ছেড মাই ফ্ৰেণ্ড আই হেভ এ লং বিক এতিয়া যোনটো বৰ টকলা আছে চাৰাছ যোনটো চৰাই আছিলে এইটো কৈছে এইটো ভাতটো চাইছে যোনটো বনাইছিলে এইটো চাইছে এইটো চাই খিনি কৈছে হে মেৰে দোষ মাই ফ্ৰেণ্ড মানে মেৰে দোষ আই হেভ এ লং বিগ মেৰে মেৰা চোচ বহুত লম্বা হে চোচ মানে বিগ থুট বুলি কয় অসমীয়াত থুট বুলি কয় ইংলিছত বিগ বুলি কয় আৰু হিন্দীত কি কয় চোচ বুলি কয় তো যেতিয়া এইটো বৰ টকলা যোনটো আছে চৰাই আছে আমাৰ ডিফুত ৰিক্ৰিয়েশ্যন পাৰ্ক আছে তাতেও এটা মই চাইছিলোঁ আগতে তাতে এটা আছিলে তাতে তাৰবিলাক কি হয় থুটবিলাক যোনটো বিগবিলাক থাকে এইটো বহুত দীঘল থাকে
তো প্লেটত বাদিছে ভাতটো এতিয়া কেনে খাব মানে এইটো কোৱাৰ কাৰণে কৈছে উইল ইউ প্লিজ গিভ মি দ্য ফুড ইন এ পট কিয় আপ মুঝে ভোজন ইস পট মে দে সকতে হ্যাঁ যেতিয়া তোমাৰ লগে এইটো ষ্টৰী খুলিবা তাতে আছে প্লেট আছে প্লেটৰ পিকচাৰ আছে আৰু পট পট মানে মাটিৰ মানে কলচি টাইপত থাকে সৰু তাৰ ডিঙিটো বহুত সৰু থাকে এইটো তো এইটো সৰু ডিঙিত মানে এইটো পটত মানে ভাত খুজিছে খাবৰ কাৰণে ষ্টৰ্কে এতিয়া দ্য ফক্স ডিড নট ৰেছপন্স টু দ্য ষ্টৰ্ক ৰিকুৱেষ্ট এণ্ড কেপ্ট অন ইটিং হিজ ফুড এতিয়া কি কৰিছে ফক্সটো মানে তাৰ যোনটো ষ্টৰ্ক কৈছে মানে বৰ টকলা কৈছে ফক্স কাৰণে এইটো সি শুনাই নাই মানে শুনিখিনিও ইগন'ৰ কৰে মানে ইগন'ৰ কৰিছে মানে দেই শুনিখিনি নুশুনা যেনেকা কৈছে শুন কৰ বি অনদেখা কৰি দিয়া হিন্দী শুন কৰ বি অনদেখা কোনোবা মাতি আছে কিন্তু শুনি আছে কিন্তু সি একো ৰেছপন্স দিয়া নাই দে এনেকা চেম কেছ এইটো কৰিছে তাৰপিছত সি কি কৈছে সি শুনিখিনিও একো মাত দিয়া নাই আৰু নিজৰ ভাতটো সি খাই আছে দ্য ষ্টৰ্ক লুক এট হিজ প্লেট হাংৰিলি ষ্টৰ্ক বেচাৰা কি হৈছে বৰ টকলাটো নিজৰ প্লেটত এনেই মানে একদম পূৰা ভোক লগা যেন চাই আছে মানে খাব যেতিয়া আমি আমাৰ যেতিয়া ভোক লাগে কেনেকৈ কৰে আমি মানে ভাত চালে মানে পূৰা কেনেকৈ খাম খাম এনেকৈ হয় বেচাৰা সি মানে তাত ভাত চাইখিনিও মানে খাব নোৱাৰে এনেকৈ ভোকত মানে সি মৰি আছে এনেকৈ হি কুড নট ইট এনিথিং হি কুড নট ইয়াত সি মানে বৰ টকলা মানে ষ্টৰ্ক সি মানে হি কুড নট ইট এনিথিং ও কুছ বি নাই খায় মানে বৰ টকলা একো খোৱা নাই মানে এনেই চাই আছে মানে কিয় খাব পৰা নাই মানে তাৰ মানে খোৱা মানে যিটো মুখ আছিলে এইটো বহুত দীঘল প্লেটত খাবই নোৱাৰিব এইটো কাৰণে সি বেচাৰা খাব পৰা নাই হি লেফ্ট দ্য হাউচ অফ দ্য ফক্স হাংৰিলি এণ্ড ছেড এতিয়া লাষ্টত কি হৈছে সি ফক্সৰ শিয়ালৰ ঘৰটো মানে মন দুখ কৰি কিনি আৰু একদম পূৰা ভোকা পেট মানে তাত পৰা গুচি গ'ল এতিয়া নেক্সটটো হৈছে এ ফিউ ডেজ লেটাৰ মানে এতিয়া কুছ দিনকে বাদ অলপ দিন পিছত হিন্দীত ফিল্ম মুভিত এনেকা হে ফিউ ইয়াৰ্ছ লেটাৰ ফিউ আৱাৰ্ছ এনেকা ফিউ ইয়াৰ্ছ এগ' এনেকা ইয়াত আছে ফিউ ডেজ লেটাৰ মানে কুছ দিনকে বাদ এতিয়া ষ্টৰ কৈ আছে হেল্ল' হাউ আৰ ইউ হেল্ল' যিটো আমি গ্ৰীট কৰে নে হাউ আৰ ইউ তুমি কেনেকুৱা আছা তুমি কেছে হ ৱাই ডোণ্ট ইউ কাম টু মাই হাউচ ফৰ ডিনাৰ টুডে ই কৈছে এতিয়া ষ্টৰ কৈ আছে কেছে হ তুম ফক্স আৰু তুম কিয় নাই মেৰে ঘৰ আজ খানে কে লিয়ে আতে হো আতে হো মানে এনে কৈছে দেই আই এম ফাইন থেংক ইউ আই উইল বি হেপি টু কাম এতিয়া কৈ আছে ফক্স কৈ আছে মে ঠিক হো হ্যাঁ মে আই এম ফাইন মে ঠিক হো ধন্যবাদ আই উইল বি হেপি টু কাম মুঝে তোমাৰ ঘৰ আকৰ বহুত খুচি হ'ব এনে কৈছে নে মই তোমাৰ ঘৰ আহি কিনি বহুত ভাল পাম মানে এনে কৈছে কোনে কৈছে এইটো ফক্সে কৈছে ডেট ইভিনিং দ্য ষ্টৰ্ক প্ৰিপেয়াৰ্ড এ টেষ্টি মিল এইটো ইভিনিং সন্ধিয়াত এতিয়া ডিনাৰ মানে ৰাতি খাব কাৰণে বাজিছে তো এইটো ইভিনিং দিয়া ষ্টৰ্কটো বহুত ধুনীয়া মানে খানা বনাইছে হি চাৰ্ভ ইট ইন এ পট উইথ এ লং এণ্ড থিন নেক এতিয়া খানা বনাইখিনি এতিয়া ক'ত এইটো ওলাই খিনিছে খাবৰ কাৰণে একদম মানে পটত মাটিৰ কলচি যোনটো তাৰ ডিঙিটো একদম বহুত পাতলা তাতে মানে ওলাইখিনি দিছে হি দেন ইনভাইট দ্য ফক্স টু হেভ দ্য ফুড তেতিয়া সি ফক্স কাৰণে মাতিছে ইনভাইট মানে মাতিছে নে তব ষ্টৰ্ক নে লমৰিক বুলায়া ইনভাইট কিয়া মানে বুলায়া খানে কে লিয়ে কিন্তু এইটো এতিয়া যোনটো ফক্স থাকে তাৰতো ডিঙিটো অলপ ডাঙৰ থাকে বহল থাকে তুমি কেনেকৈ পৰত খাব তো মানে মানে এক ধৰণৰ কি হয় ৰিভেঞ্জ হৈ গ'ল এইটো হিন্দীত ক'ব ৰিভেঞ্জ কাৰণে বদলা ষ্টৰ্ক ইউ আৰ নট ইটিং প্ৰপাৰলি এতিয়া কৈ আছে ষ্টৰ্ক কৈ আছে শিয়াল কাৰণে কৈছে আৰে তুমিতো নাই খাৰে আচ্ছাছে নে আৰেণ্ট ইউ ফিলিং ৱেল কিয় তোমাৰ কৈছে আৰেণ্ট ইউ ফিলিং ৱেল মানে কিয় তোমাৰ শৰীৰ আচ্ছা হে মানে নে এনেকৈ শৰীৰ মানে গা জোগ কেতিয়াবা আমি জ্বৰ চৰ বা কিবা হ'লে এনেকুৱাই আৰু ধৰণৰ সি গম পায় ষ্টৰ্কটো এইটো কাৰণে মানে এনেই সুধিছে সি মানে ফক্স অ' আই এম ফাইন এতিয়া ফক্স কৈ আছে শিয়াল কৈছে অহ মই ঠিক আছোঁ ইটছ অনলি পট মানে এইটো খালী পট হয় আই কেনট ইট ফ্ৰম দ্য পট মই মানে এইটো পট পৰা খাব নোৱাৰিম মানে এইটো পট পৰা মই খাব নোৱাৰিম মোকে তাতে ডিঙি ডাঙৰ আছিলে বহল আছিলে এইটো কেনেকৈ খাব মে আই হেভ এ প্লেট প্লিজ কিয় মুঝে প্লেট মিল চকতি হে এনেকা হিন্দীত হ'ব মে আই হেভ এ প্লেট প্লিজ ক'লেতো কৃপা কৃপা কৰি মুঝে প্লেট মিল চকতি হে এনেকা এতিয়া ষ্টৰ্ক
डिड नॉट रेस्पॉन्स द स्टोर डिड नॉट रेस्पॉन्स इतना कि स्टोर तो ताके रेस्पॉन्स दिया ना मैंने तार आंसर तो रिप्लाई दिया ना He kept on eating his food. इतिया स्टोर निजर भातु खाया से ही. Now, इतिया the fox remember how he had treated the स्टोर at his home. तितिया है मोनो स्टोर रिफॉक्स करने आए से, हियाल करने आए से, ओ मोयो ताके माते किनी, ताके मोय भातु प्लेटो दिसिलु. ही मैंने बेचारा खोजी असले पड़ोत मोय किंतु प्लेटो दिसिलु. मैं ठीक, he realized that other treat you the way you treat them. तितिया ही फॉक्स से रियलाइज, मैंने रियलाइज मैंने क्यों से? हिंदी कब किसे अनुभव करना ने कहते सोचना मैंने तीता ही मैंने कैसे कि ओह मैंने मानुबिल जेने का आम व्यवहार करम सेम मानुबिल आमको एने का व्यवहार करम जो आम भल्के व्यवहार करम तार धुनिया के कथ पातीम तीन मानुबिल बहुत धुनिया के आंसर दी आम जो आम रुडली मानने पूरा खंग पातीम मानुबिल कथाओ नपात दूर जा भल रिप्लै नहीं दी मैंने वो लोग भी मैंने ठीक से उत्तर नहीं देंगे रिप्लाई नहीं करेंगे He left the house of the stork sadly, having learned his lesson. इतने लास्ट क्यों से fox तो stork को घर तो बहुत मन दुख करी कि नहीं एरी से मैंने घुसी गलत पड़ा अरु इतु हम बात पड़ा एक टा lesson मैंने एक टा सबक lesson means एक सबक सीखा उसी समय से कि लोगों से किस तरह से व्यवहार करना चाहिए guest से किस तरह से व्यवहार करना चाहिए इतु lesson तो ही हिकी गई से इतना तुम्हारे यदि भिडियो चाबा घर धुनिया के एकदम एकदम पीसफुल चाबा धुनिया के जो क्या बुझी नपुआ यू मेसेज मी ऑन आवर ग्रुप थ्रो टेक्स्ट मेसेज ऑडियो मेसेज वीडियो बना खेनी दे और देर इज सम एक्टिविटीज इन पेज नंबर 51 यू डू दिस एक्टिविटीज चूज द करेक्ट आंसर लाइक डेट ओके आफ्टर डेट आई विल गिव क्वेश्चन आंसर ऑफ दिस रिलेशन And you should memorize this question answer at your home and try to means what send your video of this lessons okay itu ke koi kini mur ajir heri tu hamar ko dhanyabad